নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ টেকনিকেল অলিটিশ্যনৰ মাজলৈ মই প্ৰশান্ত বৰাই বহুতেই আশা কৰি আছে আৰু বহুতৰ কষ্টও হৈ আছে বৰ্তমান যিসমূহ বৰ্তমান বিদ্যালয় প্ৰভিন্সিয়েলাইজ হৈ গুচি গ'ল সেই প্ৰভিন্সিয়েলাইজ হোৱা বিদ্যালয়সমূহ বিশেষকৈ এলিমেণ্টেৰী ডিপাৰ্টমেণ্টৰ এল পি আৰু এম ই বিদ্যালয় আৰু ছেকেণ্ডেৰী ডিপাৰ্টমেণ্টৰ হাইস্কুল হায়াৰ ছেকেণ্ডেৰী আৰু জুনিয়ৰ কলেজৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছে আৰু যিসকল এতিয়াও প্ৰভিন্সিয়েলাইজৰ আউটালৈ অহা নাই প্ৰভিন্সিয়েলাইজ হ'ব তেওঁলোকৰো তেনে সমস্যা ভিডিঅ'টোৰ গুৰুত্বপূৰ্ণ কেইবাটাও খবৰ আছে সেই খবৰ কেইটা আপোনালোকক দি দিছো যিসমূহে বেচ স্কুলৰ তাৰনাত ভুগি আছে অৰ্থাৎ কথাটো হ'ল প্ৰথমতে তেওঁলোকৰ নিজৰ স্কুল এৰি এতিয়া অন্য স্কুলত কাষৰীয়া অন্য স্কুলত জইনিং কৰি তেওঁলোকে কৰ্মৰত হ'বলগীয়া হৈছে বিশেষকৈ এল পি এম ই বিদ্যালয় শিক্ষকসকল হাইস্কুলৰ শিক্ষকসকল আৰু হায়াৰ ছেকেণ্ডেৰী আৰু যিবোৰ জুনিয়ৰ কলেজৰ যিবিলাকৰ তেওঁলোকৰ বেচ স্কুল নাছিলে তেওঁলোকৰ চেল্ফ আছিলে বা অ'ন আছিলে সেইবিলাক স্কুলেহে কেৱল নিজৰ বিদ্যালয়ত পাঠদান কৰিব পাৰিছে সেইবিলাক স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীসকলে অন্যথা অন্য শিক্ষক শিক্ষয়িত্ৰীসকল তাৰ কাষৰীয়া দাঁতি কাষৰীয়া অন্য এখন স্কুলৰ অৰ্থাৎ যিখন বেচ স্কুল বুলি তাৰ পৰা দিয়া হৈছে সেই বেচ স্কুলত গৈ তেওঁলোকে পাঠদান কৰিবলগীয়া হৈছে তাৰ কাৰণে যথেষ্ট যথেষ্ট অসুবিধা হৈছে নিজসাৰ্থীসকলক তাৰ পৰা আঁতৰাই আনি সেই স্কুলত সেই বিদ্যালয়ত পুনৰ পাঠদান কৰিবলগীয়া হৈছে তাত যথেষ্ট সমস্যাৰ সন্মুখীন হৈছে বিশেষকে তেওঁলোকৰ সেই ৰুম বিলাকৰ সমস্যা হৈছে ডেস্ক বেঞ্চৰ সমস্যা হৈছে বিভিন্ন সমস্যাই জৰ্জৰিত হৈছে সেইটো সমস্যাৰ কথা ক'ব নালাগে ইতিমধ্যে ছ'চিয়েল মিডিয়াত সেই কথাটো ভাইৰেল হৈ গৈছে বোলো সেই শিক্ষাৰ্থীসকলৰ কাৰণে আৰু শিক্ষক শিক্ষয়িত্ৰীসকলৰ কাৰণে যথেষ্ট ভাল খবৰ আহিছে বেচ স্কুলৰ যিসমূহ তেনেধৰণৰ সমস্যাত ভুগি আছে আচাম ছেকেণ্ডেৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট এইটো ছেকেণ্ডেৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা ইতিমধ্যে এইটো জাৰি কৰা হৈছে জনতা ভৱনৰ পৰা দিছপুৰ ওঠৰ ফেব্ৰুৱাৰী দুহেজাৰ একৈছ চনৰ অৰ্ডাৰটো কেনেধৰণৰ আছে চাওঁ বোলো দেৰ আৰ চেভাৰেল কমপ্লেইনছ অবজেকশ্যনছ ৰিচিভ ৰিগাৰ্ডিং আইডেণ্টিফিকেশ্যন অফ বেচ স্কুল এগেইনষ্ট এ নিউলি প্ৰভিন্সিয়েলাইজ স্কুল ইট হেজ বিন ৰিপৰ্টেড ডেট হোৱাইল চিলেক্টিং দি বেচ স্কুল এগেইনষ্ট নিউলি প্ৰভিনচিয়েলাইজ স্কুলছ মেটাৰ ৰিগাৰ্ডিং মেডিয়াম অফ ইনষ্ট্ৰাকশ্যনছ ফিজিকেল ভেৰিয়াৰ এনৰলমেণ্ট ডিচেন্স এটচেট্ৰা ৱেৰ নট এড্ৰাছ প্ৰপাৰলি তাৰমানে যিবিলাক বিদ্যালয় বৰ্তমান এই বেচ স্কুলৰ আণ্ডাৰত গুচি গৈছে সেই বিদ্যালয়সমূহ প্ৰভিন্সিয়েলাইজৰ সময়ত তেওঁলোকৰ যিসমূহ ফিজিকেল বিদ্যালয়ৰ ফিজিকেল বেৰিয়াৰ তেওঁলোকৰ অৰ্থাৎ তেওঁলোকৰ যিসমূহ আচবাবৰ কথা বা তেওঁলোকৰ বিদ্যালয়খন কেনেকুৱা হৈ আছে ভাল হৈ আছে নাই সেইসমূহ নজনাৰ কাৰণে বা এনৰলমেণ্টৰ সবিশেষ তথ্য নজনাৰ কাৰণে কিমান এনৰলমেণ্ট টুটেল এনৰলমেণ্ট তেনেধৰণে এইটো যিটো জাৰি কৰা হৈছে বা ডিষ্টেঞ্চৰ কথাটো কোৱা হৈছে যে ডিষ্টেঞ্চ কিমান ডিষ্টেঞ্চত এই গোটেই কথাবিলাক তেনেধৰণৰ বিভিন্ন মিডিয়াম অফ স্কুল এই গোটেই কথাবিলাক ভাল ধৰণে সবিস্তাৰে তন্ন্নতন্নকৈ নজনাৰ কাৰণে এই বেচি স্কুলৰ কথাটো আহিছিল দে ইট হেজ বিন ডিচাইডেড টু কনষ্টিটুৱেট এ কমিটি ইন ইটছ ডিষ্ট্ৰিক্ট উইথ দি ফলয়িং মেম্বাৰছ টু আইডেণ্টিফাই আল্টাৰনেটিভ বেচ স্কুল এগেইন দিন নিউলি প্ৰভিন্সিয়েলাইজ স্কুল কিন্তু অল্টাৰনেটিভ বেচ স্কুলৰ কথা ইয়াত বিবেচনা কৰা হৈছে অৰ্থাৎ যিখন বিদ্যালয় এতিয়া বেচ স্কুল হৈছে সেই বেচ স্কুলৰ ফিজিকেলৰ কথাটো বা এনৰলমেণ্টৰ কথাটো সেই কথাবিলাক নজনাৰ কাৰণে তেওঁলোকে তাত সোমাই পৰিছিলে অৰ্থাৎ নিউলি প্ৰভিন্সিয়েলাইজ স্কুলৰ শিক্ষাৰ্থীসকলো তাত ভৰ্তি হ'বলগীয়া হৈছে ছাপ'জ মই বুজিবৰ কাৰণে ক্লিয়াৰ কৰি দিছোঁ ছাপ'জ আপোনাৰ কাষতে এখন এল পি বিদ্যালয় আছিলে এল পি বিদ্যালয়ত যেনিবা এনৰলমেণ্ট আছিলে ওৱান ফিফটি আছিলে যেনিবা দুজন বা তিনিজন চাপ'জ এতিয়া এম ই বিদ্যালয়খন তাত এডজাষ্ট হৈ গুচি গ'ল এম ই বিদ্যালয়খন এডজাষ্ট হৈ কাৰণে এম ই বিদ্যালয়খনৰ পৰা চাপ'জ ওৱান ফিফটি এনৰলমেণ্ট গুচি গ'ল কিন্তু এল পি বিদ্যালয় অলৰেডি ওৱান ফিফটি আছিলেই এতিয়া এম ই পৰা ওৱান ফিফটি থ্ৰী হাণ্ড্ৰেড হৈ গুচি গ'ল গতিকে তাত ডেস্ক বেঞ্চৰ অভাৱ হৈ গুচি গ'ল ৰুমৰ অভাৱ হৈ গুচি গ'ল এই কথাটো ক'ব বিচাৰিছে ইয়াত সেইবোৰ নজনাৰ কাৰণেহে বুলি ক'ব বিচাৰিছে কিন্তু এতিয়া এখন মেম্বাৰ বনা মেম্বাৰ ইয়াত দি দিছে মে কমিটি এখন গঠন কৰি দিছে আৰু এই কমিটিৰ আণ্ডাৰত তেওঁলোকৰ তন্নতন্নকৈ চোৱা হ'ব আৰু অল্টাৰনেটিভ বেচ স্কুল তাত দিয়া হ'ব তাৰমানে সেই বিদ্যালয়ত যেতিয়া তেওঁলোকে ইয়াত কৰ্মৰত হৈ আছে সেই বিদ্যালয়ৰ পৰা আকৌ অন্য এখন বেচি স্কুললৈ কিছু কিছু শিক্ষক যাবলগীয়া হ'ব পাৰে যিসমূহৰ অসুবিধা হৈছে তেওঁলোকে যাব সকলোবোৰ নাযায় কিন্তু যিসমূহ অসুবিধা হোৱা নাই যিসমূহৰ কমপ্লেইন পৰা নাই সেইসমূহ নাযায় কিন্তু নিজৰ স্কুললৈ নাযায় কিন্তু মনত ৰাখিব এতিয়ালৈকে নিজৰ স্কুলৰ কথা কোৱা নাই কিন্তু পৰৱৰ্তী সময়ত ছেকেণ্ডেৰী কথা কিছুমান আছে চাব ইম্পৰ্টেণ্ট কথা কিছুমান দি কমিটি উইল এক্সামিন ইছ কেছ এন উইল আইডেণ্টিফাই অলটাৰনেট বেষ্ট স্কুল কিপিং ইন ভিউ দি গাইডলাইন মেনচন ইন দি শিক্ষা ক্ষেত্ৰ স্কীম এণ্ড দি গাইডলাইন এপ্ৰেণ্ডেড হিয়াৰ উইথ দি বেষ্ট স্কুল কেন অলছ' বি চেল্ফ স্কুল বেষ্ট স্কুলখন নিজৰ স্কুলখনো হ'ব পাৰে মনত ৰাখিব নিজৰ স্কুলখনো বেষ্ট স্কুল হ'ব পাৰে পুনৰ ইন এবচেঞ্চ অফ চুইটেবল একজিষ্টিং স্কুল যদি ওচৰত কাষৰীয়া যদি এইটো ইম্পৰ্টেণ্ট কথা তাৰমানে যদি আপোনাৰ কাষৰ স্কুলখন আপুনি যিখন স্কুলত বেষ্ট স্কুল হিচাপে জইন কৰিছে আপুনি এতিয়া নতুনকৈ সেই জইন কৰা স্কুলখন যদি ছুইটেবুল নহয় যদি তেওঁলোকৰ সেই ফিজিকেল বেৰিয়াৰটো ভাল নহয় ঘ আচবাব ভাল নহয় ঘৰ দুৱাৰ যদি ভাল নহয় ৰুমৰ অভাৱ তেনেহ'লে নিজৰ স্কুলখনলৈ পুনৰ উভতি যাব পাৰে সেই শিক্ষকসকল যথেষ্ট সকাহ দিছে কিন্তু এই লাইনটোৱে আৰু সকাহ দিব অনাগত দিনত আপোনালোকে নিজৰ স্কুললৈ পুনৰ ঘূৰি যাব পাৰিব সকলোবোৰ নহয় কিন্তু কিছুমান শিক্ষকহে তাত ঘূৰি যাব পাৰিব সকলো অলপ এলাউ নকৰে এইটো ফিজিক এইটো একজামিন কৰিব ডিষ্ট্ৰিক্ট ৱাইজ ডিষ্ট্ৰিক্ট ৱাইজ একজামিন কৰাৰ পাছতহে আপোনালোক যাব পাৰিব গাইডলাইনছ ফৰ চিলেকশ্যন অফ বেচ স্কুল ইজ এনক্ল'চেজ এট এন এক্সাৰ ওৱান আৰু গাইডলাইন এইটো দিয়া আছে গাইডলাইনটো কেনেকৈ চিলেক্ট কৰিব দেয়াৰ ফৰ প্ৰেজেণ্টলি নিউলি প্ৰভিনচিয়েলাইজ এল পি এম ই হাই স্কুল হায়াৰ ছেকেণ্ডেৰী চিনিয়ৰ ছেকেণ্ডেৰী স্কুলছ আৰ এলাউড টু ফাংচন ফ্ৰম দেয়াৰ অ'ন স্কুল টিল দি ফাইনেলাইজেচন অফ ৰিপৰ্টছ অফ কমিটি তাৰমানে এই কমিটিৰ ৰিপ'ৰ্ট নোপোৱালৈকে তেওঁলোকে এই নিজৰ স্কুলতে তেওঁলোকে কামসমূহ চলাই যাব পাৰিব অৰ্থাৎ নিজৰ যিখন স্কুল আছিলে এল পি এম ই হাইস্কুল হায়াৰ ছেকেণ্ডেৰী চিনিয়ৰ ছেকেণ্ডেৰী সকলোৱে তেওঁলোকক এলাউ কৰা হৈছে অৰ্থাৎ নিজৰ যিখন স্কুল আছিলে অৰিজিনেল সেই স্কুলতো তেওঁলোকে পাঠদান চলাই দিব পাৰিব এতিয়া বেচ স্কুলত নচলালে হ'ব তাৰমানে অসুবিধা হৈ আছেতো সেইটো কাৰণে কৈছে কথাটো আৰু কমিটিৰ যেতিয়া এইটো ৰিপৰ্টটো যাব কমিটিৰ ৰিপৰ্ট যোৱাৰ পাছত তেওঁলোকৰ কাৰণে বেচ স্কুল পুনৰ চিলেকশ্যন কৰিব বেচ স্কুল চিলেকশ্যন কৰাৰ পাছত পুনৰ তেওঁলোকে যাব লাগিব কিপিং ইন ভিউ অফ দি এনচৰিং এইচ এছ এল চি এইচ এছ এছ এল চি এক্সামিনেশ্যন দি ষ্টাডি ইন দি নিউলি প্ৰভিনচিয়েলাইজ হাইস্কুল হায়াৰ ছেকেণ্ডেৰী চিনিয়ৰ ছেকেণ্ডেৰী উইল কণ্টিনিউ টিল কমপ্লিচন অফ একজামিনেশ্যন আৰু ইয়াত কোৱা আছে হাইস্কুল হায়াৰ ছেকেণ্ডেৰী আৰু ছিনিয়ৰ ছেকেণ্ডেৰী স্কুল এতিয়া নতুনকৈ এই পৰীক্ষাৰ্থীসকল আছে পৰীক্ষাৰ্থীসকলৰ কাৰণে এক্সামিনেশ্যনৰ শেষৰ পাছতহে এইটো কথা বিবেচনা কৰিবৰ বিদ্যালয়সমূহৰ ক্ষেত্ৰত ডাইৰেক্টৰ আফ্টাৰ ৰিচিপ্ট এইটো কৈছে দি ৰিচিভ অৰ্ডাৰ ফৰ ৰিভিজন অফ বেচ স্কুল চেল বি ইছুড বাই দি কনচাৰ্ণিং ডাইৰেক্টৰ আফটাৰ ৰিচিভ ৰিপৰ্ট অফ কমিটি হুৱেৰটিউট তাৰমানে কমিটিৰ ৰিপৰ্ট অনুসৰিহে বেচ স্কুল এই ছেকেণ্ডেৰী লেভেলৰ বিদ্যালয়সমূহ পৰৱৰ্তী সময়ত তেওঁলোকে চিলেক্ট কৰিব কিন্তু এতিয়া যিসমূহ ছেকেণ্ডেৰী লেভেলৰ বিদ্যালয় আছে হাইস্কুল হায়াৰ ছেকেণ্ডেৰী আৰু ছিনিয়ৰ ছেকেণ্ডেৰী লগতে যদি কোনোবা এল পি এম ই বিদ্যালয় ছেকেণ্ডেৰী লেভেলৰ বিদ্যালয়ৰ লগত এডজাষ্ট হৈছিলে হৈছিলে বেচ স্কুল হিচাপে সেইসমূহ বিদ্যালয়ৰ ক্ষেত্ৰতো অৰ্থাৎ তেওঁলোকে নিজৰ অৰিজিনেল যিখন ভেঞ্চাৰ বিদ্যালয় আছিলে সেই বিদ্যালয়তে তেওঁলোকে কাম কাজ চলাই যাব পাৰিব অৰ্থাৎ শিক্ষাৰ্থীসকলক পাঠদান কৰিব পাৰিব যদিও তেওঁলোকে বেচ স্কুলত জইন কৰিছিলে কিন্তু ৰিপৰ্ট যোৱাৰ পাছত তেওঁলোকে পুনৰ বেচ স্কুলত জইন কৰিব লাগিব অৰ্থাৎ বেচ স্কুলটো এইটো ডাইৰেক্ট ওপৰৰ পৰা আহিব ডাইৰেক্টৰ ফালৰ পৰাহে বেচ স্কুল আহিব তেওঁলোকক ফাৰ্ষ্ট সেইটো এক্সামিন কৰিব এছ আই আণ্ডাৰ অৰ্থাৎ ডিষ্ট্ৰিক্টৰ আণ্ডাৰ আৰু ডিষ্ট্ৰিক্টৰ কাৰণে কোন কোন দিয়া আছে মেম্বাৰ কাক কাক দিয়া আছে চেয়াৰমেন কাক কাক দিয়া আছে এডিশ্যনেল ডেপুটি কমিশ্যনাৰ টু বি নমিনেটেড বাই দি ডেপুটি কমিশ্যনাৰ অফ দি কনচাৰ্ণ ডিষ্ট্ৰিক্ট অৰ্থাৎ এ ডি চি থাকিব এ ডি চি হ'ব তাৰ চেয়াৰমেন প্ৰত্যেক ডিষ্ট্ৰিক্টৰ আৰু ইনস্পেক্টৰ অফ স্কুল অফ দি ডিষ্ট্ৰিক্ট মেম্বাৰ ছেক্ৰেটেৰী হ'ব তেখেত তাৰমানে আই এছ ডি ই ই অ' অফ দি ডিষ্ট্ৰিক্ট ডিষ্ট্ৰিক্টৰ যিটো অফিচাৰজন ইলিমেণ্টেৰী ডুকেশ্যনৰ তেখেত হ'ব মেম্বাৰ ওৱান অফ দি প্ৰিন্সিপাল অফ হায়াৰ ছেকেণ্ডেৰী স্কুল টু বি নমিনেটেড বাই ডি চি ডি চিয়েটো নমিনেট কৰিব এখন হায়াৰ ছেকেণ্ডেৰী প্ৰিন্সিপালক আৰু তেখেতো হ'ব তাৰ মেম্বাৰ এই চাৰিজনীয়া মেম্বাৰৰ দ্বাৰা এইটো কাম সম্পন্ন হ'ব বাট প্ৰেজেণ্টলি ইভেন এ বেচ স্কুল অফ ইলিমেণ্টেৰী স্কুল ইজ ইলিমেণ্টেৰী স্কুল ইজ ছেকেণ্ডেৰী স্কুল ডি চেলাৰী এটছেটাৰ ডি ইলিমেণ্টেৰী স্কুল উইল বি পেইড বাই দ কনচাৰ্ণিং ডি ইঅ'ৰ ডি ডাবলি ফ্ৰম দি ইলিমেণ্টেৰী বাজেট অনলি টিল দিছো অফ ফৰ্মেল এমালগমেচন অৰ্ডাৰ বাই দি গভাৰমেণ্ট ফৰ গিভিং ইফেক্ট টু দি এভ অল দ কনচাৰ্ণিং ইনস্পেক্টৰ অফ স্কুল উইল চাবমিট এমালগামেচন প্ৰপজেল ইন ডিউ কৰ্চ তাৰমানে যিবিলাক বিদ্যালয় ইলিমেণ্টেৰী আণ্ডাৰত আছে এল পি আৰু এম ই বিদ্যালয় তেওঁলোকে কিন্তু এতিয়া চেলাৰীসমূহ ডি ই ডি ইঅ' বা ডি ডাব্লি ইৰ আণ্ডাৰতে তেওঁলোকে সেই ইলিমেণ্টেৰী স্কীমৰ আণ্ডাৰতে তেওঁলোকে বাজেটসমূহ লাভ কৰিব অৰ্থাৎ তেওঁলোকে পে'মেণ্টসমূহ লাভ কৰিব যদি এমাল গেমেশ্যন হৈছে কাৰোবাৰ বিদ্যালয়ত তাৰমানে ইলিমেণ্টেৰী যদি স্কুল এল পি এম ই বিদ্যালয়ত যদি হাইস্কুলৰ লগত এমাল গেমেচন হৈছে তেওঁলোকে কিন্তু সেই ছেকেণ্ডেৰী লেভেলৰ পৰা সেইটো তেওঁলোকে দৰম দা দমহা নাপায় ইলিমেণ্টেৰী ইডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰাই পাব আৰু যেতিয়া ফৰ্মেলি হ'ব তেওঁলোকে এম এল গেমেশ্যন এম এল গেমেশ্যন ফৰ্মেলি হোৱাৰ পাছতে তেওঁলোকে সেই ছেকেণ্ডেৰী লেভেলৰ পৰা তেওঁলোকে দা দৰমহা লাভ কৰিব এইটোৱে আছিল খবৰটো ইম্পৰ্টেণ্ট খবৰ প্ৰীতম শইকীয়া আই এছ এখে এইটো জাৰি কৰিছে আৰু কমিছনৰ ছেক্ৰেটাৰী গভৰ্ণমেণ্টৰ ডিপাৰ্টমেণ্টটো ধন্যবাদ বি চাই থাকক